আজি সুধাকণ্ঠ ডক্টর ভূপেন হাজৰিকাৰ দ্বাদশ মৃত্যুবার্ষিকী আৰু মৃত্যুবার্ষিকীত আজি সুধাকণ্ঠক ৰাজ্যজুৰি স্মৰণ কৰিছে সকলোৱে। বিশেষকৈ এই মুহূৰ্তত দীঘলী পুখুৰী পাৰত আছুৰ উদ্যোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান চলি আছে। যিহেতু দীঘলী পুখুৰী পাৰত যি প্ৰতিমূৰ্তি আছে সুধাকণ্ঠৰ, সেই সুধাকণ্ঠৰ প্ৰতিমূৰ্তিত প্ৰত্যেক বছৰেই জন্মদিন আৰু মৃত্যু দিৱসৰ দিনটোত সদৌ অসম ছাত্ৰ সন্থাই বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰে। আৰু আজি যিহেতু সুধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী আৰু পুৱাৰ ভাগত এই মুহূৰ্তত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান চলি আছে আৰু বিয়লিৰ ভাগতো, যিহেতু প্ৰত্যেক বছৰে এইবাৰ বাৰটা বছৰে আছুৱে দীঘলী পুখুৰী পাৰত প্ৰত্যেক বছৰে 10,000 বন্তি জ্বলাই সুধাকণ্ঠক স্মৰণ কৰি আহিছে। আৰু আজিও বিয়লি 5 বজাত দীঘলী পুখুৰী পাৰত 10,000 বন্তি জ্বলাই তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। আৰু এই মুহূৰ্তত দেখা পাইছে যে আছুৰ কেন্দ্ৰীয় নেতৃবৰ্গৰ আছে, মুখ্য উপদেষ্টা আছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, তেওঁ ইতিমধ্যে শ্ৰদ্ধাঞ্জলি জনাইছে। আৰু যিহেতু জালুকবাৰীৰ সমাধি ক্ষেত্ৰতো ইতিমধ্যে চৰকাৰীভাৱে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আৰু এই মুহূৰ্তত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান দীঘলী পুখুৰীৰ পাৰত যিহেতু চলি আছে আৰু এই বিশেষ দিনটোত সুধাকণ্ঠক সকলোৱে স্মৰণ কৰিছে আৰু স্মৰণ কৰি তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আমি কথা পাতিব চেষ্টা কৰিম, যিহেতু সমুজ্জ্বলদা আছে, আমি তেওঁৰ সৈতে কিছু কথা পাতিব চেষ্টা কৰিম। দাদা, আজি দ্বাদশ মৃত্যুবাৰ্ষিকী সুধাকণ্ঠৰ আজি তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে আৰু প্ৰত্যেক বছৰে আপোনালোকে 10,000 বন্তি জ্বলাই 12 বছৰে এই কামটো কৰি আহিছে, আজিও যিটো কৰা হ'ব? প্ৰথমতে ভূপেন দাৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনালোঁ আৰু 12 বছৰে মানে এটা জাতিয়ে নিজৰ আপোন শিল্পীজনৰ মৃত্যুৰ দিনটোত নিজে উন্মোচন কৰা প্ৰতিমূৰ্তিস্থলীত 10,000 চাকি জ্বলাই শ্ৰদ্ধাঞ্জলি জনাই আছে। মই ভাবোঁ যে পৃথিৱীত ক'ত কি চলি আছে আমি আমাৰ মানুহে গম পাব, কিন্তু পৃথিৱীৰ ভিতৰত এখন দেশ আছে যাৰ নাম ভাৰতবৰ্ষ, তাতে এখন ৰাজ্য আছে যাৰ নাম অসম, আৰু অসমৰ ৰাইজে নিজৰ প্ৰাণৰ হৃদয়ৰ আপোন শিল্পীজনৰ মৃত্যুৰ দিনটোত যোৱা 12 বছৰে তেওঁ তেখেতে নিজে উন্মোচন কৰি যোৱা নিজৰ প্ৰতিমূৰ্তিস্থলীত 10,000 চাকি জ্বলাই শ্ৰদ্ধাঞ্জলি জনাই আহিছে। আৰু আজিও আজিৰ দিনটোত ৰাতিপুৱা শ্ৰদ্ধাঞ্জলি জনোৱা হ'ল আৰু দিনটো জুৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান চলি থাকিব আৰু সন্ধিয়াৰ লগে লগে, সন্ধিয়া 5 বজাৰ লগে লগে এই দীঘলী পুখুৰীৰ চাৰিওফালে তেখেতে নিজে উন্মোচন কৰা প্ৰতিমূৰ্তিস্থলীত 10,000 চাকি জ্বলাই তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। আৰু ইয়াত কৈলাশ ৰাভা, শিল্পী কৈলাশ ৰাভা আৰু তেওঁ সংগীতবৃন্দই ইয়াৰ ছেক্সোফোনৰ জৰিয়তে ভূপেন দাৰ যুগময়ী গীতৰ ঝংকাৰেৰে তেখেতক শ্ৰদ্ধাঞ্জলি জনাব। আৰু মূল বিষয়টো হ'ল যে আজি ভূপেন দাৰ প্ৰতি আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু ঘহোঁতে ঘহোঁতে বোলে শিল খুৱাই যায়, গতিকে আমি কেইটামান কথা কৈ আহিছোঁ। আজিও আমি সেইকেইটা কথা পুনৰ উত্থাপন কৰিব খুজিছোঁ আৰু যেতিয়ালৈকে এই কামকেইটা নহয় তেতিয়ালৈকে আমি কৈয়ে থাকিম। প্ৰথম কথা, ভূপেন দাৰ সৃষ্টিৰাজিক আমাৰ শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে। দ্বিতীয় কথাটো হ'ল যে ভূপেন দাৰ সৃষ্টিৰাজিৰ ওপৰত পৰিকল্পিত গৱেষণাৰ কাৰণে এখন আন্তঃৰাষ্ট্ৰীয় স্তৰৰ গৱেষণা প্ৰতিষ্ঠান অসমত স্থাপন হ'ব লাগে। 3 নম্বৰ কথাটো হ'ল যে আমাৰ বিশ্ববিদ্যালয়সমূহত ভূপেন দাৰ নামত আসন স্থাপন কৰিব লাগে। আসন স্থাপন কৰিবলৈ যিটো খৰচৰ প্ৰয়োজন সেইটো অসম চৰকাৰে বিশ্ববিদ্যালয়সমূহত দিব লাগে, যাতে ভূপেন দাৰ সৃষ্টিৰাজিক আমাৰ বিশ্ববিদ্যালয়সমূহত আসন স্থাপন কৰি গৱেষণাৰ কাম চলে। 4 নম্বৰ কথাটো হ'ল যে আমাৰ অসম আৰু উত্তৰাঞ্চলৰ দুৱাৰমুখ গুৱাহাটীৰ ৰেল ষ্টেচন আৰু ৰেল টাৰ্মিনাছটোৰ নাম ভূপেন দাৰ নামত দিব লাগে। 5 নম্বৰ কথাটো হ'ল যে ভূপেন দাৰ নামত গোটেই সমগ্ৰ ভাৰতবৰ্ষত ভূপেন দাৰ সৃষ্টিৰাজিক প্ৰসাৰ কৰিবৰ কাৰণে এখন সাংস্কৃতিক ৰেল অৰ্থাৎ এখন কালচাৰেল ট্ৰেইন এখন প্ৰৱৰ্তন কৰিব লাগে। 6 নম্বৰ কথাটো হ'ল যে টাইম কেপচুলৰ জৰিয়তে সৃষ্টিৰাজিক সংৰক্ষণৰ নিয়ম আছে, ব্যৱস্থা আছে, গতিকে সংশ্লিষ্ট কৰ্তৃপক্ষৰ লগত কথা পাতি টাইম কেপচুলৰ জৰিয়তে ভূপেন দাৰ সৃষ্টিৰাজিক সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিব লাগে। আৰু আনটো বিষয় হ'ল সমাধি ক্ষেত্ৰ, কৈয়ে আছোঁ আমি সমাধি ক্ষেত্ৰ ঠেকাঠুকি হৈছে। চৰকাৰে ইচ্ছা কৰিলেই পাৰে, কাৰণ চৰকাৰে গোটেই অসমত নিৰ্মাণ কাৰ্য চলাই আছে,
গোটেই ভূপেন্দাৰ সমাধি ক্ষেত্ৰক আৰু অলপ আহল বহলকৈ গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ লগত কথা পাতি আৰু অলপ মাটি লৈ আহল বহলকৈ ভূপেন্দাৰ সমাধি ক্ষেত্ৰ সম্প্ৰসাৰণ কৰিব লাগে, যাতে পৃথিৱীৰ যিকোনো এজন ব্যক্তিয়ে আহি ভূপেন্দাৰ সমাধি ক্ষেত্ৰত থিয় হ'লেই ভূপেন্দাৰ সৃষ্টিৰাজিক উপলব্ধি কৰিব পাৰে। এই সাতটা কথা আমি কৈ আছোঁ, কৈ থাকিম যেতিয়ালৈকে কামকেইটা কাৰ্যকৰী নহয়। আপোনালোকে প্ৰতি বছৰে এই সাতটা দাবী উত্থাপন কৰি আহিছে, অসুবিধাটো ক'ত হৈছে, কিয় কৰিব পৰা নাই, চৰকাৰৰ লগত আলোচনা কৰিলে কি বুলি কৈছে? নাই, প্ৰথমতে আমি এই সাতটাৰ কথা বিষয়ৰ সম্পৰ্কত এটা বিষয় আমি যেতিয়া উত্থাপন কৰিলোঁ যে আসন স্থাপন কৰিব লাগে, তেতিয়া অসম চৰকাৰে ঘোষণা কৰিলে যে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আসন স্থাপন কৰা হ'ব, কিন্তু কামটো আগবঢ়া নাই। গতিকে আমি বিচাৰিছোঁ লুইতৰ পৰা জিলিকে বোলে স্থাপন হৈছিল গুৱাহাটী বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংগীত সৃষ্টি কৰিছিল ভূপেন্দাই, কৰ্মস্থলী আছিল গুৱাহাটী বিশ্ববিদ্যালয়, গতিকে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয়, আকৌ অসম চুক্তি মৰ্মে স্থাপন হোৱা তেজপুৰ বিশ্ববিদ্যালয়, কেন্দ্ৰীয় বিশ্ববিদ্যালয় আৰু আন আন যিবোৰ বিশ্ববিদ্যালয় আছে, বিশ্ববিদ্যালয়সমূহত ভূপেন্দাৰ নামত আসন স্থাপন হ'ব লাগে। ভূপেন্দাৰ নামতো আসন স্থাপন হ'ব লাগেই, তাৰোপৰি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ নামতো একোখনকৈ আসন নাই আমাৰ বিশ্ববিদ্যালয়সমূহত। গতিকে ভূপেন্দাৰ নামত আসন স্থাপন কৰিব লাগে, চৰকাৰে বিলম্ব কৰিব নালাগে, এইবোৰ কামটো কৰিব পাৰে। এইটো এতিয়া পাঠ্যক্ৰমত ভূপেন্দাৰ সৃষ্টিৰাজিক অন্তৰ্ভুক্ত কৰিব লাগে, কি অসুবিধা আছে? প্ৰজন্মই প্ৰজন্মই ভূপেন্দাৰ সৃষ্টিৰাজিক উপলব্ধি কৰি সৰুগত কৰি আগবাঢ়ি যাব, জাতিটোৰ কাৰণে ভাল, জাতিটো শক্তিশালীভাৱে আগবাঢ়ি যাব, জাতীয় জীৱন শক্তিশালীভাৱে আগবাঢ়ি যাব, এই কামটো কি অসুবিধা আছে? পাঠ্যক্ৰমত ভূপেন্দাৰ নামত ভূপেন্দাৰ সৃষ্টিৰাজিক অন্তৰ্ভুক্ত কৰিবলৈ কি অসুবিধা আছে চৰকাৰৰ? বিশ্ববিদ্যালয়সমূহত আসন স্থাপন কৰিবলৈ কি অসুবিধা আছে? ভূপেন্দাৰ নামত আন্তঃৰাষ্ট্ৰীয় স্তৰৰ এটা গৱেষণা প্ৰতিষ্ঠান স্থাপন কৰিবলৈ কি অসুবিধা আছে? ডবল ইঞ্জিন চৰকাৰ, গতিকে আমাৰ স্বাভিমান ভূপেন্দা, গতিকে আমাৰ স্বাভিমান ভূপেন্দাৰ নামত আমাৰ ৰেল ষ্টেচন, ৰেল টাৰ্মিনাছটোৰ নাম ভূপেন হাজৰিকাৰ নামত হ'বলৈ কি অসুবিধা আছে? এতিয়া এখন কালচাৰেল ট্ৰেইন, বিভিন্নজনৰ নামততো ভাৰতবৰ্ষত কালচাৰেল ট্ৰেইন চলি আছে, বিভিন্ন নামত চলি আছে, গতিকে ভূপেন্দাৰ সৃষ্টিৰাজিক প্ৰসাৰ বিয়পাই দিবৰ কাৰণে এখন কালচাৰেল ট্ৰেইন প্ৰৱৰ্তন কৰাত কি অসুবিধা আছে? ডবল ইঞ্জিন চৰকাৰ আৰু সমাধি ক্ষেত্ৰখন আহল বহলকৈ সম্প্ৰসাৰণ কৰিব লাগে, অসুবিধাটো একো নাই। চৰকাৰ এখনে নিজৰ সদিচ্ছা প্ৰদৰ্শন কৰিব লাগে আৰু এটা সময় নিৰ্দিষ্টভাৱে কামখিনি আগুৱাব লাগে, এইটো হ'ল অসমৰ জনসাধাৰণৰ এটা আশা। আৰু সেইকাৰণে ছাত্ৰসন্থাই এই সাতটা বিষয় আমি উত্থাপন কৰি আছোঁ আৰু কাৰ্যকৰী হোৱাটো বিচাৰিছোঁ, যেতিয়ালৈকে কাৰ্যকৰী নহয় তেতিয়ালৈকে আমি কৈয়ে থাকিম, কৈয়ে থাকিম। আজি পূণ্য দিনটো, কিন্তু অন্য কথা আপোনাৰ পৰা প্ৰতিক্ৰিয়া বিচাৰিম। বদৰুদ্দিন আজমলে আজি ভূপেন্দা হয়, কিন্তু অসমীয়া জাতিটো আজি ভূপেন্দা, আজি ভূপেন্দাৰ প্ৰতি আমাৰ শ্ৰদ্ধাঞ্জলি। আৰু এটা কথা আমি সকলোৱে আজি আমি উপলব্ধি কৰিব লাগিব, ভূপেন্দা নোহোৱা দিনটোৰ কথা, ভূপেন্দা আমাৰ মাজত নাই, কায়িকভাৱে নাই, কিন্তু ভূপেন্দাৰ সৃষ্টিৰাজি প্ৰত্যেকজন খিলঞ্জীয়া অসমীয়া মানুহৰ হৃদয়ত আছে। আৰু এতিয়া প্ৰজন্মই প্ৰজন্মই, প্ৰতিটো নতুন প্ৰজন্মই ভূপেন্দাৰ সৃষ্টিৰাজিক গীত মাতসমূহৰ নতুন অৰ্থ বিচাৰি সাঁতুৰি নাদুৰি ফুৰিছে, ভূপেন্দাৰ গীতৰ অৰ্থ বিচাৰি সাঁতুৰি নাদুৰি আছে, এইটো আমাৰ অসমৰ জাতীয় জীৱনৰ কাৰণে অত্যন্ত ইতিবাচক কথা। আৰু ভূপেন্দা কায়িকভাৱে আমাৰ মাজত নাই, কিন্তু ভূপেন্দাৰ সৃষ্টিৰাজি আমাৰ হৃদয়ত আছে, জাতীয় জীৱনৰ আগুৱাই নিয়াৰ আমাৰ সাহস হয়, উদ্যম হয়, জাতীয় জীৱনৰ সাহ হয়, আৰু অসমৰ খিলঞ্জীয়া মানুহৰ হৃদয়ে হৃদয়ে ভূপেন্দাৰ সৃষ্টিৰাজি জীপাল হৈ আছে, জীপাল হৈ থাকিব, কাৰণ জাতীয় জীৱনক আগুৱাই নিয়াৰ মূল শক্তিটোৱেই হ'ল ভূপেন্দাৰ সৃষ্টিৰাজি। এতিয়া আজি এটা কথা আমি উপলব্ধি কৰিব লাগিব, ভূপেন্দাৰ আজি মৃত্যুৰ দিনটোত 12 বছৰ হ'ল, 12 বছৰ এটা জাতিয়ে মৃত্যুৰ দিনটোত তেখেতে নিজে উন্মোচন কৰা প্ৰতিমূৰ্তিস্থলী দীঘলীপুখুৰী পাৰত 10,000 চাকি জ্বলাই শ্ৰদ্ধাঞ্জলি জনাই আহিছে, নীৰৱে গভীৰভাৱে গভীৰ উপলব্ধিৰে শ্ৰদ্ধাঞ্জলি জনাই আহিছে। মই ভাবোঁ যে এই উপলব্ধিৰ শ্ৰদ্ধাঞ্জলি জাতিটোৱে সদায় আগুৱাই লৈ যাব। অসমীয়া জাতিটোক অপমান কৰাটো কোনেও নিবিচাৰে, কিন্তু কৈছে যে মিয়াৰ ভৰি ধোৱা পানী খাব লাগিব অসমীয়াই, এই কথাটো কিন্তু আজি 20 বছৰ পিছত হ'লেও এটা কথা খাটাং যে অসমত কোনো সাম্প্ৰদায়িকতাৰ স্থান নাই, অসমত কোনো মৌলবাদীৰ স্থান নাই, অসমত স্থান আছে খিলঞ্জীয়া বাদে। এয়া আছিলে অতুল কুমাৰ ভট্টাচাৰ্য, ইতিমধ্যে গোটেইখিনি কথা কৈছে যে যিহেতু সাতটাকৈ যি তেওঁলোকৰ দাবী উত্থাপন কৰি আহিছে আছোৱে,
প্ৰত্যেক বছৰে বা ইয়াৰ পূৰ্বেও চৰকাৰক এই দাবীসমূহৰ কথা কৈ আহিছে আৰু আজি পুনৰ সেই সাতটাকৈ দাবী বিশেষকৈ পাঠ্যপুথিৰ সুধাকণ্ঠৰ বিষয়ে অন্তৰ্ভুক্ত কৰা সুধাকণ্ঠৰ নামত আসন প্ৰতিষ্ঠা কৰা এই ধৰণৰ যিসমূহ দাবী আছে গৱেষণা প্ৰতিষ্ঠান হ'ব লাগে সুধাকণ্ঠৰ নামত সুধাকণ্ঠৰ সৃষ্টিৰ যি সংৰক্ষণৰ বাবে যি গৱেষণা প্ৰতিষ্ঠান হ'ব লাগে তাৰ লগতে সুধাকণ্ঠৰ যি বিশেষকৈ সমাধি ক্ষেত্ৰ আছে সমাধিস্থলী আছে সেয়া পূৰ্বতকৈ আহল বহল কৰিব লাগে সেই ধৰণে সাতটাকৈ দাবী সদৌ অসম ছাত্ৰ সন্থাই উত্থাপন কৰি আহিছে আৰু সেই দাবীসমূহ পুনৰবাৰ আজিৰ দিনটোত চৰকাৰক উত্থাপন কৰিছে যাতে এই বিষয়টোত চৰকাৰে গুৰুত্ব আৰোপ কৰে।